সাবস্ক্রাইব কৰক টাইমছ গুৱাহাটীক আৰু বেল আইকনটো টিপক আমাৰ বাতৰিসমূহ পোনপটীয়াকৈ পাবলৈ। ভাৰতীয় ষ্টেট বেংকত চুৰ ঐ চুৰ। ভাৰতীয় ষ্টেট বেংকৰ ঢিং শাখাত চুৰৰ ঢিটিঙালি। লপা থপা দিওঁতেই পলাই পত্তং দিলে চুৰে। ভাৰতীয় ষ্টেট বেংক ঢিং শাখাত কুকুৰবেৰে দুপৰীয়া হঠাতে এক হুলস্থুলীয়া পৰিৱেশ। সকলোৱে লক্ষ্য কেৱল এই যুৱকটোলৈ, যিয়ে যেনেকৈ পাৰে ল'ৰাটোক দিছে লপা থপা। কাৰণ ল'ৰাটোৱে বেংকলৈ অহা এগৰাকী মহিলাৰ বেগৰ পৰা চুৰ কৰিছিল এটা মোবাইল ফোন। কিন্তু বেচেৰাৰ আজি দিনেই বেয়া। সেই দৃশ্য দেখি আছিল বেংকত আন এগৰাকী মহিলাই। মহিলাগৰাকীয়ে চিঞৰ বাখৰ কৰাৰ লগে লগেই চুৰটোক ধৰি লপা থপা দিয়ে বেংকটোত উপস্থিত থকা বহু গ্ৰাহকে। চুৰটোৰ পৰা উদ্ধাৰ কৰিলে চুৰি মোবাইল ফোনটো। একাংশ গ্ৰাহকে চুৰটোক লপা থপা দি বেংকটোৰ পৰা বাহিৰলৈ আনি আৰক্ষীক গতাই দিবলৈ লওঁতেই চল বুজি পলাই অন্তধান দিলে মোবাইল চুৰে। সকলো ভেবা লাগি চাই থাকিল পলায়ন কৰা চুৰটোলৈ। উল্লেখ্য যে ভাৰতীয় ষ্টেট বেংকৰ ঢিং শাখাত সঘনে সংঘটিত হৈছে চুৰিকাণ্ড। চুৰৰ এটা ৰেকেট অনবৰতে ঘূৰি থাকে বেংকটোৰ আশে পাশে, যাৰ ফলত বেংকটোলৈ অহা গ্ৰাহকসকল নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে। ঢিঙৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।